গুড ইভিনিং, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি এটা বিশেষ টপিকৰ ওপৰত ভিডিঅ'টো বনাওঁ বুলি ভাবিছোঁ। কোনো ব্লগ নহয়, খোৱা বেলেগ কিবা কিবি একো নেদেখাওঁ আৰু। এটা বিশেষ, আপোনালোকে থাম্বনেইলটো চাই হয়তো গম পাইছে, বিশেষ এটা টপিকৰ ওপৰত কথা পাতোঁ বুলি ভাবিছোঁ। আৰু এতিয়া হৈছে সন্ধিয়া, আৰু সন্ধিয়া হ'লেও বৈষ্ণৱ ধ্ৰুৱ শুয়ে আছে এতিয়া। মই উঠিলোঁ, তাকে বোলো এইটো সময়তে বনাই দিওঁ ভিডিঅ'টো। আৰু মই খাই আছোঁ চাওক, বহুত জলকীয়া আৰু পিঁয়াজৰ মানে চটপটা কিবা এটা জ্বলা খাবলৈ মন গৈ আছিলে, গতিকে ভাবিলোঁ এনেকৈ বনাই লওঁ। ঘৰতে বেলেগ কিবা কিবি নাই, চানা টানা, সেইকাৰণে এতিয়া মই মোবাইলটো থৈ লওঁ আৰু ভিডিঅ'টো ভাল পাব বুলি আশা কৰিছোঁ। আৰু মই আজি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে এইটো প্ৰশ্ন, লিখিছে তেখেতে, প্ৰেগনেঞ্চিত কি কি খালে বেবীটো চাফ সুন্দৰ হ'ব, ব্ৰেইন হ'ব, প্লিজ মেন অলপ জনাব, আপোনাৰ ইউটিউব চেনেলবোৰ চাই থাকোঁ। চ' থেংক ইউ চ' মাছ। এনেকৈ কোনোবাই যদি কিছুমান কুৱেশ্যন সোধে, মোৰ নিজৰে খুব ভাল লাগে। মানে মই কোনো ডক্টৰ নহয় বা কোনো মেডিকেল মানে প্ৰফেশ্যনৰ লগত মোৰ একেবাৰে জড়িত নহয়, কিন্তু তেখেতে জানিব বিচাৰিছে, বা অকল তেখেত বুলি নহয়, ই এটা উদাহৰণহে মাত্ৰ। বহুতে আপোনালোকে সুধি থাকে যে বৈষ্ণৱ গৰ্ভত থাকোঁতে আপুনি কি খাইছিলে ধুনীয়া হ'বৰ কাৰণে, ব্ৰেইন হ'বৰ কাৰণে, বগা হ'বৰ কাৰণে কি কি খাইছিলে, এইবিলাক কথা সুধি থাকে। গতিকে সকলোবিলাক কথা এই ভিডিঅ'টোতে আলোচনা কৰিম বুলি ভাবিছোঁ। মইনো কি খাইছিলোঁ বৈষ্ণৱ জন্ম হোৱাৰ আগতে, সেইখিনি কথাও ক'ম। বগা হ'ব লাগেনে একচুৱেলি, মানে বগা হোৱা আৰু আমি নজনাকৈ কিজানি কিছুমান সুবিধা আছে নেকি বা অসুবিধা আছে নেকি, গোটেইখিনি কথা আলোচনা কৰিম বুলি ভাবিছোঁ। আচলতে ক'বলৈ গ'লে যে প্ৰতিগৰাকী ভাৰতীয়, প্ৰতিগৰাকী বুলিয়ে কৈছোঁ, মেক্সিমাম ভাৰতীয় মহিলাৰে মানে এইটো এটা খোৱাইচ থাকে, আশা থাকে যে মোৰ আহিবলগীয়া সন্তানটো বগা হ'ব লাগে, ধুনীয়া। মই এনেকুৱা মাতৃও দেখিছোঁ, মানে মই জীৱনকালত বিভিন্ন কথা পাতি গম পাইছোঁ যে বেলেগ যি হওক লাগিলে কিন্তু ল'ৰাটো বগা হ'ব লাগে। বগাটো বহুত বেছি প্ৰয়োজনতকৈও বেছি ইম্পৰ্টেণ্ট দিয়া মাতৃও দেখিছোঁ তেনেকুৱা। এইটো একেবাৰে সঁচা কথা যে প্ৰতিগৰাকী মাতৃয়ে নিজৰ সন্তানটো যেতিয়া জন্ম হোৱাৰ পাছত যে বগা হ'লেও, ক'লা হ'লেও, মাগুবৰণীয়া হ'লেও, যেনেকুৱা কালাৰ হওক লাগিলে, নিজৰ সন্তানটোকেই চবতকৈ বেছি ভাল পায়। সেইটো নো ডাউট সকলোৱে কৰে, কিন্তু জন্মৰ আগতে ভাবে মানুহে বগা হ'ব লাগে, বগা হ'বলৈ এইটো কৰিব লাগে, বিভিন্ন ধৰণে শুনেতো সেইবিলাক কাম কৰে। ডক্টৰে বা বিজ্ঞানে যদি আপুনি গুগলতো চাৰ্চ কৰে তেতিয়াও গম পাব আপোনালোকে, জন্মৰ পাছত বেবী এটা বগা হ'বনে ক'লা হ'ব, ওখৰ হ'বনে চাপৰ হ'ব, তাৰ শাৰীৰিক গঠনটো কেনেকুৱা হ'ব, চকুৰ কালাৰ কেনেকুৱা হ'ব, চুলিৰ ৰং কেনেকুৱা হ'ব, একচুৱেলি আইব্ৰটো কেনেকুৱা হ'ব, মানে চেলাউৰিযোৰ কেনেকুৱা হ'ব, গাৰ মানে নোম থাকিবনে নাথাকিব, বা বহুত কথা যে সম্পূৰ্ণ বংশগতিৰ ওপৰত নিৰ্ভৰ কৰে, সেইটো ছায়েন্সে কয়, মই কোৱা কথা নহয়। কিন্তু সাধাৰণ ভাষাত ক'বলৈ গ'লে যে বেবী এটা মাক আৰু দেউতাক দুয়োটাৰে জিনৰ ওপৰত নিৰ্ভৰ কৰি এটা বেবী সম্পূৰ্ণ লক্ষণবিলাক দেখা দিয়ে ন। গতিকে বিজ্ঞানে কয় যে বেবী এটাৰ গাত যদি দেউতাকৰ জিন বেছি থাকে তেনেহ'লে বোলে বহুতখিনি স্বভাৱ বা দেখিবলৈও দেউতাকৰ নিচিনা হয়, বা বগা হোৱাটো দেউতাকৰ নিচিনা, দেউতাকৰ কালাৰৰ ওপৰত বেছ কৰি হয়, দেউতাক যদি বগা হয় সন্তানটো বগা হয়। আৰু ঠিক তেনেধৰণে মাকৰ জিন যদি বেছি থাকে তেনেহ'লে ল'ৰাটো মানে মাকৰ নিচিনা হয়, আৰু সকলোবিলাক শাৰীৰিক গঠন কালাৰটো মাকৰ নিচিনা হয়। কিন্তু আমি একে কেনেকৈ গম পাম যে সেই বেবীটোৰ মাকৰ জিন বেছি থাকিবনে দেউতাকৰ জিন, এইটোতো নিজে জানি বুজি মানে দি দিয়া বস্তু নহয়, এইটো আমুকৰ জিনটো বেছি থাকক, কিন্তু সেইটো অট'মেটিকেলি হৈ যায়। আৰু দুইজনৰ জিন যদি সমান পৰিমাণে থাকে তেতিয়া বেবীটো দুইটাৰে, এনেও লক্ষণটো বাৰু দুইটাৰে থাকিব, কিন্তু দুইটাৰে মানে সমান সমান হ'ব, মাক আৰু দেউতাকৰ সম্পূৰ্ণ কালাৰৰ ওপৰত বেছ কৰি এটা কালাৰ নিৰ্ধাৰণ হ'ব, তাৰ যিটো কালাৰ হ'ব বা হাইট চাইটবিলাক সম্পূৰ্ণ দুইটাৰ যদি সমান থাকে তেনেকুৱা হ'ব। কিছুমান ল'ৰা ছোৱালী এনেকুৱা দেখা যায় যে মাক দেউতাকৰ নিচিনা নহয় কিন্তু আইতাকৰ নিচিনা, ককাকৰ নিচিনা কোনোবা হয়, আইনায়েকৰ নিচিনা হয় বা পুঠাকৰ নিচিনা হয়, মমায়েকৰ, মাহীয়েকৰ, এই মানে খুৰা খুৰী কাৰোবাৰ লগত মানে পূৰা মিল থাকে। আচলতে সেইটো এনেকুৱাই, এইটো নহয় যে মাকৰ নিচিনাই হ'ব বা দেউতাকৰ নিচিনাই হ'ব, মুঠতে বংশত কাৰোবাৰ, বংশগতিৰ ওপৰত নিৰ্ভৰ হয়, ক'লোৱে মই, বংশত কাৰোবাৰ নহয় কাৰোবাৰ লগতেই তাৰ মিলিব মানে। চ' আপোনালোকে এইটো কেতিয়াও ভাবি নল'ব প্লিজ, যিসকলে কমেণ্ট কৰিছে ক্লিয়াৰ কৰি দিছোঁ যে বেবী এটা বগা কৰিবলৈ আপুনি গৰ্ভত এইটো বস্তু খালে বগা কৰিব সেইটো নাভাবিব। কিন্তু সেইটোতে আপোনালোকৰ এটা কুৱেশ্যন হ'ব পাৰে যে কয় যে মানুহে যে গৰ্ভত থাকোঁতে বোলে কেচৰ খালে বেবীটো পাছত বগা হয়, গৰ্ভত থাকোঁতে বোলে গাখীৰ বেছিকৈ খালে, পনীৰ বেছিকৈ খালে, নাৰিকল বেছিকৈ খালে,
আৰু কিবা কিবি অৰেঞ্জ কমলা বেছিকৈ খালে বেবীটো পাছলৈ বগা হয় বুলি কয়, কি কাৰণে বাৰু? মই নাভাবোঁ যে আগৰ দিনৰ মানুহবিলাক ইমানো মূৰ্খ আছিলে বুলি নাভাবোঁ, কিন্তু আচলতে এইটো একেবাৰে পৰম্পৰাগতভাৱে ইটোৰ পিছত সেইটোকে চলি আহিছে যে মুঠতে মোৰ মতে যে আগৰ মানুহবিলাকে এইবিলাক কথা জানিছিলে যে বগা হোৱাটো কোনো হেৰি নহ'ব পাৰে, জানিবও পাৰে মানে, কিন্তু মেইন কথাটো যিখিনি বস্তু যে খাব লাগে বুলি কয় ন, গাখীৰৰ কথা ক'মনে, পনীৰ, কেশৰ, অৰেঞ্জ, যিবিলাক যিবিলাক খালে বগা হয় বুলি কয়, একচুৱেলি সেইকেইটা বস্তুত যে বিশেষ কিছুমান ভিটামিনছ বা কিছুমান প্ৰপাৰ্টিজ থাকে যিবিলাকে মানে মানুহৰ স্কিনৰ কাৰণে খুব ভাল হয়। অৰেঞ্জৰ কথা আপোনালোকে সকলোৱে জানে, ভিটামিন চি পোৱা যায় যাত য'ত, আৰু সেই ভিটামিন চি ছালৰ কাৰণে খুব বেছি উপকাৰী। কেশৰৰ কথাও গম পায় আপোনালোকে, কেশৰটো কিমান বেনিফিচিয়েল হয় স্কিনৰ কাৰণে। আৰু নাৰিকল আৰু যিবিলাকে গাখীৰটোতো ভালে, অভিয়াছলি কেলছিয়াম থাকে তাতে, আৰু কিন্তু এইটো একেবাৰে ভুল ধাৰণা হয়, সম্পূৰ্ণ অন্ধবিশ্বাস, বগা বস্তু খালেহে বগা হ'ব। কিন্তু এইবিলাক বস্তু খোৱাটো যে প্ৰেগনেঞ্চিৰ সময়ত খুব বেছি প্ৰয়োজনীয় সেইটো কিন্তু ক্লিয়াৰ কৰি দিছোঁ। আৰু যি সুধিছিলে যে মই মানে প্ৰেগনেঞ্চিৰ সময়ত কি খাইছিলোঁ বৈষ্ণৱ যে মানে বগা, আৰু বৈষ্ণৱ বেছি বগা নহয় দেই, সেইটো কৈ দিছোঁ, বৈষ্ণৱ মানে এনেই কেমেৰাত কেনেকুৱা দেখে নাজানো, কিন্তু বৈষ্ণৱ ইমানো বগা নহয়, সম্পূৰ্ণ মোৰ নিচিনাই হ'ব চাগে কালাৰটো, ইমান বগা নহয়। গতিকে মই তাৰ কালাৰটোক লৈ সম্পূৰ্ণ সুখী হয়, আৰু প্ৰতিগৰাকী মাতৃয়ে আচলতে নিজৰ সন্তানৰ কালাৰটোক লৈ সুখী, কিন্তু আগতে সেইবিলাক হৈ থাকে। এই ভিডিঅ'টোৰ জৰিয়তে মই আৰু এটা কথা আপোনালোকক মানে বহুতে হয়তো জানিব পাৰে কৈ দিবলৈ বিচাৰিছোঁ, বগা হোৱাৰো এটা ডিছএডভান্টেজ আছে, গম পাইছেনে? বগা হ'লেই যে ভাল হ'ব সেইটো এইটো কাৰণেও নহয়, চাইণ্টিফিকেলি প্ৰুফ হৈছে যে যিসকল মানুহৰ ছালৰ ৰং বগা বোলে সেইসকল মানুহৰ গাত মেলানিন নামৰ এটা পিগমেণ্ট মানে এটা ৰঞ্জক পদাৰ্থ এবিধ খুব কমকৈ থাকে, যাৰ বাবে সূৰ্যৰ যিটো ৰশ্মি, সূৰ্যৰ ৰশ্মিৰ পৰা মানে সূৰ্যৰ যিটো তাপ সেইটোৰ পৰা মানুহৰ স্কিনত সাংঘাতিক বেয়া প্ৰভাৱ পৰে, সেইটো সকলোৱে জানে, যাৰ কাৰণে ছানস্ক্ৰীন লগাই বা বিভিন্ন কিবা কিবি প্ৰডাক্ট আপোনালোকে ইউজ কৰিবলগীয়া হয়। গতিকে সেই মেলানিন নামৰ ৰঞ্জক পদাৰ্থবিধে সেই সূৰ্যৰ যিটো কিৰণৰ পৰা হোৱা যিটো বেয়া প্ৰভাৱ সেইটো নাইকিয়া কৰে, কিন্তু বগা মানুহৰ গাত সেই পদাৰ্থবিধ বোলে খুব কমকৈ থাকে। সেইকাৰণে বগা মানুহৰ ছালখনত আপোনালোকে মেক্সিমাম দেখিব আপোনালোকে যে পিম্পলছ উঠা পৰা আদি কৰি মুখখন ড্ৰাই হোৱা বা বিভিন্ন ধৰণৰ স্কিনৰ প্ৰব্লেম। আনকি এইটোও প্ৰুফ হৈছে যে যিসকল মানুহ বোলে বগা নহয় সেইসকল মানুহৰ গাত বোলে হেৰি হয় কি বুলি কয় স্কিন কেঞ্চাৰো খুব কমকৈ পোৱা দেখা যায়। আৰু উল্টাকৈ ক'বলৈ গ'লে যিসকল মানুহ মানে ক'লা হয় না, সেইসকল মানুহ ক'লা বা মাগুবৰণীয়া হয় সেইসকল মানুহৰ গাত বোলে এই মেলানিন নামৰ ৰঞ্জক পদাৰ্থবিধ পিগমেণ্টবিধ বেছিকৈ থাকে, যাৰ কাৰণে সূৰ্যৰ যিটো তাপ বা ৰশ্মি সেই ৰশ্মিটোৱে কোনো ক্ষতি কৰিব নোৱাৰে বোলে, যাৰ কাৰণে কোনো স্কিনৰ প্ৰব্লেম হওক লাগিলে, পিম্পলছ বা যিকোনো হওক লাগিলে, স্কিন কেঞ্চাৰৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ স্কিন ৰিলেটেড প্ৰব্লেমৰ পৰা ক'লা মানুহবিলাক বোলে বাচি থাকিব পাৰে। গতিকে যিসকলে জানিছেতো জানিছিলে, কিন্তু যিসকলে নতুনকৈ গম পাইছে আপোনালোকে তো চিয়'ৰ হৈ গ'ল যে বগা মানুহৰ বগা কালাৰটো কিন্তু খুব বেছিও ভাল নহয়, গম পাইছেনে? গতিকে বগা কালাৰৰ ওপৰত কেতিয়াও মানে আপোনালোকে যে মোৰ সন্তানটি বগা হ'ব সেইটোক লৈ সেইটো ধাৰণা নথকাটো খুব বেছি ভাল হয়। যেনেকুৱা কালাৰ ভগৱানে দিছে সেইটোতেই মানে একচেপ্ট কৰাটো প্ৰয়োজন। আৰু বগা হ'ব কাৰণে অভিয়াছলি যিবিলাক কথা কয় যে মানুহবিলাকে এইবিলাক খাব পাৰে একো নাই, আৰু সেইবিলাকে স্কিনটো কিন্তু ভাল কৰিব বেবীটোৰ, একেবাৰে সঁচা কথা, আপোনাৰো স্কিন ভাল কৰিব, বেবীটোৰো স্কিন ভাল কৰিব, আৰু জন্মৰ পাছতো ছয় মাহৰ পাছত লাহে লাহে এইবিলাক ভিটামিন চি ভিটামিন থকা খাদ্য বা এইবিলাক ই ভিটামিন থকা খাদ্য এইবিলাক খোৱাটোৱে গুৰুত্ব দিয়াটো প্ৰয়োজন বুলি ভাবিছোঁ। গতিকে এই কুৱেশ্যনটো যে থেংক ইউ ছ' মাছ সোধাৰ বাবে, আৰু ভিডিঅ'টো মই এইটো সময়তে সামৰি দিব লাগিব, কেনেকুৱা পাইছে নাজানো, কিবা কিবি অকণমান ক'লোঁ যিখিনি মই অভিজ্ঞতাৰ পৰা যিখিনি গুগলত ছাৰ্চ কৰি পাইছোঁ বিভিন্ন কিতাপ পত্ৰই পাইছোঁ, গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আশা কৰিছোঁ ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, নটিফিকেশ্যনৰ বেলটো টিপি অল কৰি দিব, আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰি দিব, সকলোৱে জানে। গতিকে নতুন এটা ভিডিঅ'ৰ সৈতে আহি থাকিম, আৰু আপোনালোকে যদি আপোনালোকৰ কিছুমান কুৱেশ্যনৰ ওপৰত যদি মোক ভিডিঅ'টো বনোৱাটো বিচাৰে তেনেহ'লে প্লিজ কুৱেশ্যন কৰিব তলত কমেণ্টত। অ'কে, বাই বাই।